মই নেতৃত্ব নলওঁ কাৰণ মই পলিটিক্সত নাই প্ৰথম কথা খালি আমি ছ'চিয়েল লেফটিষ্ট মই বিজেপিও নহয় কংগ্ৰেছো নহয় এজিপিও নহয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হা কিবা ফটুৱা পাৰ্টি এটা যে কি নাম এজেপি অঁ মই সেইবিলাক একো নহয় আমি ছ'চিয়েল লেফটিষ্ট মই মানুহৰ কাৰণে কাম কৰোঁ ফটুৱাই হয়তো মূলত মূলত কাম আন্দোলন কৰিব আছে পাৰ্টি খোলে কাম লাগে চেগুৱেৰা পইচা ইউ ফৰ চেগুৱেৰা ইউ ফৰ চেপলিন মাৰ্কছৰ কথা মই নকওঁ মাৰ্কছিজ অকণ পুৰণা হ'লে এতিয়া মাৰ্কছিজম নচলে ইমান পৃথিৱীত বাট ছ'চিয়েল লেফটিজম ইজ দেয়াৰ অলৱেজ চ' মই সেইকাৰণে ভাবোঁ যে মই এটা কথা কওঁ মোৰ নেক্সট 10 বছৰত অসমৰ পৰা বহুত প্ৰডাকশ্যন লাগে মানুহ নহয় কিন্তু নট পিপল মানুহৰ প্ৰডাকশ্যনৰ কথা কোৱা নাই মই সেইটো অলৰেডি বহুত হ'ল ইণ্ডিয়াত সেইটো কমাব লাগে আৰু আমাক বস্তু প্ৰডাকশ্যন লাগে আমাৰ নিজৰ বস্তু আমাৰ নিজৰ আলু লাগে নিজৰ মাছ লাগে নিজৰ চব্জি লাগে খেতি লাগে খেতি লাগে আচলতে কৃষিয়েই সৃষ্টি কৃষি লাগে সেইটো বিশ্বসভা কোৱা কথা আৰু বিশ্বসভাই আৰু এটা ডাঙৰ কথা কৈছিলে এইটো শুনিবলৈ বৰ হাঁহি উঠে অলপ যে গুটি অবিহনে গছৰ ভৱিষ্যত অন্ধকাৰ গতিকে সেই গুটিটো বীজটো ভাল হ'ব লাগিব হয়নে চ' ভাল ভাল গুটি ভাল ভাল বীজ ওলাওক কটনৰ পৰা ওলাওক বিবোৰৰ পৰা ওলাওক ভাল ভাল কলেজৰ পৰা ওলাওক আৰু প্ৰডাকশ্যন হওক নট পিপল বট আই ট্ৰাই টু বি লাইক ইউ কথাটো হ'ল সেইটো সকলোৰে লগত মিলি থাকিব চেষ্টা কৰোঁ মই বুঢ়া মানুহজনৰ লগতো একেলগে থাকোঁ একেধৰণে থাকোঁ সৰু বাচ্চাহঁতৰ লগতো একেধৰণে থাকোঁ মোৰ বয়সৰ একেধৰণে কথা পাতোঁ মানে বেলেগ হৈ থাকিবলৈ চেষ্টা নকৰোঁ য'ত দৰকাৰ তাত মাত মাতিব লাগে যে হয় মই ইয়েছ আই এম জুবিন নাও এনেই অদৰকাৰত মই সেইবোৰ শ্ব' অফ নকৰোঁ আৰু সকলোৰে লগত একেধৰণে থাকোঁ ভাল লাগে জাষ্ট দ্য হেপিনেছ অফ মাই লাইফ তেনেকৈ জীয়াই আছোঁ আৰু সদায় জীয়াই থাকিম তেনেকৈ মই নিজে মোৰ নিজৰ কম্পিটিটৰ আচলতে চ' সেইটো একো নাই মোতকৈ ডাঙৰ কোনোবা ওলালে মই ভাল পাম মই সদায় ভাল পাওঁ সেইটো কথা আৰু সেইকাৰণে নতুন আৰ্টিষ্টক মই সদায় প্ৰমোট কৰি আছোঁ চেষ্টা কৰিছোঁ যাতে ওলাই যায় আগলৈ যায় আৰু ডাঙৰ হয় চ' সেইটো মোৰ কাৰণে ভাল লাগিব আৰু ছেক্ৰিফাইচ জীৱনত আৰু আগুৱাই যাবলৈ হ'লে ক'ৰবাত কিবা এটা এৰিব লাগিব ক'ৰবাত কিবা এটা ধৰিব লাগিব সেইটো চবৰ জীৱনত থাকে অকল মোৰ বুলি নহয় এজন সাধাৰণ মানুহৰো থাকে মোৰো থাকে প্ৰাইম মিনিষ্টাৰো থাকে চিফ মিনিষ্টাৰো থাকে চবৰে ছেক্ৰিফাইচ থাকে ইয়েছ আৰু ছেক্ৰিফাইচ কৰিব নোৱাৰিলে মানুহ আগুৱাই যাব নোৱাৰে চ' ইউ হেভ টু ছেক্ৰিফাইচ ছামথিং ইন লাইফ আৰু সেইটোৱে কথা চ' চবেই আগুৱাই যোৱা ভাল কাম কৰা